সাবধান, যিকোনো মুহূর্ততে চাকৰি যাব পাৰে। অসম আৰক্ষীলৈ কঠোৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ। নিয়ম ভংগ কৰিলে চাকৰি হেৰুৱাব লাগিব আৰক্ষীয়ে। ৰাজ্যৰ আৰক্ষীসকললৈ ডাঙৰ খবৰ, অপৰাধ কৰিলেই হেৰুৱাব লাগিব চাকৰি। আৰক্ষীত সংস্কাৰ আনিবলৈ কঠোৰ আৰক্ষী চৰকাৰ। কিছুদিন পূৰ্বৰে পৰা হকী পোচাকত কলংক খানি আহিছে বহু আৰক্ষী বিষয়া। ইতিমধ্যে বহু আৰক্ষীক বৰ্খাস্ত কৰা হৈছে আৰু নিলম্বন কৰা হৈছে। ঘোষখোৰৰ পৰা আৰম্ভ কৰি কিশোৰী নিৰ্যাতনলৈকে এতিয়া তাক লৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে। এই নিৰ্দেশনা যৌন আতিশায্যত অভিযুক্ত হ'লেই চাকৰি হেৰুৱাব লাগিব আৰক্ষীয়ে। ঘোষ ল'লে চাকৰি হেৰুৱাব লাগিব আৰক্ষীয়ে। ৰাজপথৰ পৰা ধন সংগ্ৰহ কৰিলে চাকৰি যাব। কনিষ্ঠ বিষয়াই যদি তদন্তত গাফিলতি কৰে তেন্তে পৰ্যবেক্ষণ বিষয়াক দিয়া হ'ব দায়ী। এই নিৰ্দেশনা মুখ্যমন্ত্ৰী। আৰক্ষীৰ আয়তকৈ অধিক ধন সম্পত্তি হ'লে গ্ৰেপ্তাৰ হ'ব আৰক্ষী। কৰ্তব্যৰত অৱস্থাত সুৰাবদ্ধ হ'লে চাকৰিৰ পৰা দিয়া হ'ব অব্যাহতি। আৰক্ষী লোকে ধন লোৱা ঘোষ লোৱা প্ৰমাণ পালে চাকৰি যাব আৰক্ষীৰ। ৰাজপথত বলপূৰ্বক ধন সংগ্ৰহ কৰিলে চাকৰি হেৰুৱাব লাগিব আৰক্ষীয়ে। ইয়াৰ উপৰি থানৰ প্ৰতিজন আৰক্ষীক এদিনৰ বাবে দিয়া হ'ব ছুটি। এই নিয়ম অমান্য কৰিলে আৰক্ষীয়ে হেৰুৱাব লাগিব নিজৰ চাকৰি। ঘগ্ৰাপৰ কিশোৰীক আতিশায্য চলোৱা বিমানৰ ঘটনাই তোলপাল লগাইছে সমগ্ৰ ৰাজ্যত। যিহেতু এগৰাকী কিশোৰীক উলংগ কৰি নগ্ন ফটো তুলিছিল লম্পট বিমানৰে, এই ঘটনাই এতিয়া বিপদ নামি আনিছে অসম আৰক্ষীলৈ, যাৰ বাবে কঠোৰ হৈছে ৰাজ্য চৰকাৰ। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি